মক্কেল কিটা মানে কেতিয়াও টাইমত আহি নাপায়। Yes, come. আজি কি ওলাম স্যার? প্লিজ স্যার, নো থ্যাংকস। মই ফিছৰ কথা কৈছো স্যার। ইগু তাকে কৈছো। মই FISH ফিছৰ কথা কোৱা নাই, মই FWS ফিছৰ কথা কৈ আছো। ও স্যার, হেইটো তো আনা নাই, হেইবোৰ বাদ দিয়ক স্যার। আজি কি ওলাম? আজি বহিলা স্যার, বহিটো ললোৱে এগুলো গুলো হ'লে মেচুলা আজি ধেমালি গৈ থাকে। তহঁতৰটো এক্সামৰ চেপ্টাৰ ওৱানৰ পৰা টেনলৈ আহিব ন? এক কাম কৰোঁ, আজি চেপ্টাৰ ওৱানটো বহুত ইজি, এইটো এইটো বহুত ইজি। চেপ্টাৰ ওৱান বাদ দে, চেপ্টাৰ টু এইটো বহুত ইজি। এতিয়া চেপ্টাৰ থ্ৰী স্যার, বহুত ইজি। আশীষৰ ভিডিঅ'ৰ পৰা কপি কৰা বেয়া কথা দে, চেপ্টাৰ ফ'ৰ ওলা। কি টাইম পাছ কৰিছো দুটাত বাক চাই, চেপ্টাৰ ফাইভ নোলাও কিয়? দে তাতে লিখচোন, টু এক্স প্লাছ ফ'ৰ ৱাই মাইনাছ টুৱেল্ভ ইকুৱেলছ টু, ইষ্টো দিলে ভাল আছিল। ক'ত বুজি পাবি তহঁতে, তহঁতে কি জানিবি, অহা মাহ মোৰ ছুইজাৰলেণ্ড যোৱা কথা আছিল, তহঁতে ফিজটো নিদিয় তেতিয়া মোৰ কেঞ্চেলে হ'ল আকৌ। স্যার স্যার বাদ দিয়ক না, কান্দি আছে স্যার, স্যার কান্দি আছে স্যার। হ'ব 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 হ'ব, কিবা কয়, হ'ব হ'ব, নালাগে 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 নালাগে, নেক্সট নেক্সট কুৱেশ্যন লিখ, নেক্সট কুৱেশ্যন লিখ, নেক্সট হ'ব হ'ব, নেক্সট কুৱেশ্যন নেক্সট নেক্সট। স্যার বহুত গৰম লাগিছে, এচিটো চলাই দিয়ক না। তহঁতে ফিজ দিয়া নাই আৰু মই এচি দিব লাগে, কি হ'ল? নাকান্দিবি নাকান্দিবি, এচিটো বেয়া হৈছে বাবা, কিবা এটা কৰি এচি দি আছো, এচি এচি দিছে, এচি দিছে। হাও পইচা হাও, খাবি খাবি খাবি, থেংক ইউ স্যার। ওয়ান আৱাৰ লেটাৰ, দে আজি তহঁতকতো দিলোৱে বহুতখিনি চান্স, আজি বন্ধ কৰ, আজি হ'ব। আৰু এবাৰ ফাইনেলছত বহুত টান টান তহঁতৰ মানে কুৱেশ্যনছ আহিব, চ' যাতে ভালকৈ প্ৰিপেয়াৰ হওঁ তহঁতে, আৰু কিবা নাজানিলে মোক সুধিবি, আৰু ফিজটোতো নিদিলিয়ে, সেইটো সেইটো বাদ দে। আৰু চাবি আৰু, কিবা যাতে নোৱাৰিলে মোক কবি, আৰু বহুত টান টান দিব কিন্তু দে এবাৰ। ছাৰ হ'লেও কিন্তু মেটছটো মোৰ বাহঁতৰ খেল হয় নেকি? সেইকাৰণে প্ৰত্যেক বছৰ ফেইল কৰি থাকো তই। ছাৰ ফেইল কৰোঁ কাৰণ মই খুহতীয়া খুহতীয়া